নমস্কাৰ সকলোকে ভোগালী বিহুৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ আজি বিহু আৰু মই এতিয়া শোৱাৰ পৰা উঠি আহিছোঁ আৰু শোৱাৰ পৰা উঠি আহিয়েই মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰম্ভ কৰিছোঁ কিয় মোৱা আলু সিজাম মই এতিয়া মোৱা আলুকেইটা সিজাই পেলাই বহাই দি জুইত বহাই দি মই গা ধুবলৈ যাম আৰু আমাৰ পৰম্পৰা অনুযায়ী মাঘৰ বিহুৰ দিনা ৰাতিপুৱা গা পা ধুই উঠি মোৱা আলু খাব লাগে আৰু যদি মোৱা আলু নাখায় তেতিয়াহ'লে গাহৰি হয় বুলি কয় আৰু সেয়েহে এই পৰম্পৰা সৰুৰ পৰা মা দেউতাহঁতে কৰি অহা দেখিছোঁ আৰু আজি আমিও এনেধৰণে পালন কৰি আহিছোঁ আৰু এতিয়া মই ম আলু সিজাবলৈ লৈছোঁ আৰু বিহুৰ কি কি প্ৰস্তুতি কৰিলোঁ মই এইকেইটা দিনত আপোনালোকক সকলোখিনি দেখুৱাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো চাই হ'লে লাইক কমেণ্ট কৰি জনাব ভিডিঅ'টো চাই আপোনালোকৰ কেনে লাগিল আৰু ভিডিঅ'টো চোৱাৰ আগতে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আহকচোন এতিয়া বিহুৰ স্পেচিয়েল ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু মই কি বনালোঁ বিহু বুলি সেইখিনি আপোনালোকক দেখুৱাইছোঁ আপোনালোকে চাওকচোন বেছি আলু অনা নাই মাত্ৰ এইকেইটা আলুৱে আনিছে মোৱা আলু আৰু মোৱা আলুকেইটা এতিয়া মই ধুম ধুই পেলাই সিজাই দিম আৰু সিজাই পেলাই আমি গা ধুই খাম সকলোৱে ল'ৰাটোৱে ইমান খাবলৈ ইচ্ছা নকৰে তথাপি তাক নিয়মটো কৰাম আৰু আমি দুয়োটাই খাম আৰু এতিয়া দুই ঠাই সিজাই দিওঁ মোৱা আলোকেইটা মোৰ হাজবেণ্ডৰ এগৰাকী সম্পৰ্কীয় খুৰাকৰ ঘৰলৈ আহি বৰা চাউলৰ পিঠাগুড়ি খুন্দিছোঁ ঢেঁকীত আৰু ঢেঁকীত পিঠাগুড়ি খুন্দাৰ এটা চখ আছে মোৰ আৰু এই তিলপিঠাটো নবনোৱাকৈ মই থাকিবই নোৱাৰোঁ বিহুত প্ৰত্যেকবাৰেই বনাওঁ আৰু এইবাৰো মই তিলপিঠা বনাবলৈ এয়া যোগাৰ কৰিছোঁ আপোনালোকে দেখিছে আচলতে তিলপিঠা নবনালে বিহু যেনেই নালাগে এইবাৰ চাউলখিনি ইমান বেয়া আহিলে পিঠা মানে একদম বনাবই পৰা নাই মই গোটেই পিঠাবোৰ একদম ভাঙিছে হয়তো চাউলটো পুৰণা চাউল বেছি পুৰণা নহ'লে চাউলটো মিক্স আছে আৰু সেইকাৰণে মানে এনেকুৱা হৈছে বিৰাট কষ্টকৈ বনাইছোঁ মই নজনা মানুহে বনাব নোৱাৰে বাৰু এইখিনি পিঠাগুড়িৰ সৈতে পিঠা কিন্তু মই পিঠা মানে তিল পিঠা বনাই থাকোঁ যে সেইকাৰণে আচলতে মই যেনে তেনে যেনে তেনে বনাইছোঁ ভাঙিছে তথাপিতো কিন্তু নজনা মানুহৰ কাৰণে কিন্তু এইটো একদম অসম্ভৱ কথা মানে কোনো কাৰণত নোৱাৰে নজনা মানুহে এইখিনি পিঠা বনাব সেয়া বহুত দিগদাৰ হৈছে মানে পাতল কৰিব নোৱাৰি তাৰমানে একদম পাতল কৰিলে যে পূৰা ভাঙি যায়গৈ সেয়া দেখিছে এইয়া এয়া এৰাই গৈছে একদম বিৰাট দিগদাৰ হৈছে বনাবলৈ আগতে মই ইউটিউবতো দিছোঁ ভিডিঅ' মই তিলপিঠা বনোৱা ফেচবুকতো মই দিছোঁ কিন্তু এনেকুৱা হোৱা নাই মোৰ আগৰ ভিডিঅ' আছে ইউটিউবত তিলপিঠা বনোৱা আপোনালোকে চাব পাৰে সেয়া ভিডিঅ' মই কিমান ধুনীয়াকৈ তিলপিঠা বনাওঁ কিন্তু এয়া আমাৰ ল'ৰাটোৱে খাই খুব ভাল পায় তিলপিঠা গতিকে মই প্ৰত্যেক বছৰে তিলপিঠা বনাওঁৱেই মানে মই আৰু নিজে মানে বনোৱা চখটোতে বনাওঁ বজাৰত কিনিবলৈ পায় তথাপিতো কিন্তু মই কিনি নানো মানে তিলপিঠাটো বনাই ভাল পাওঁ কাৰণেই বনাওঁ মই আৰু এতিয়া ইমান গাল ইমান গাল দিব লগা হৈছে ভাঙে কাৰণে আৰু পাতল কৰিলে মানে ভাঙি যায় সেইকাৰণে মই সৰহকৈ দিছোঁ পাতল কৰিব নোৱাৰি যেনে তেনে টিপি টিপি বনাইছোঁ মানে বিৰাট কষ্ট হৈছে এনেকৈ একদম নতুনকৈ বনোৱা মানুহৰ নিচিনা লাগিছে আজি মোৰ নিজকে তথাপিও বেয়া হ'লেও মানে মই ভিডিঅ'টোৰ সেইটোও চিন ৰাখিছোঁ যে চাউল বেয়া হ'লে মানে পিঠাটো বনাওঁতে সিমান কষ্ট হয় নজনা মানুহে বাৰু একেবাৰে নোৱাৰে বনাবলৈ চাউলটো হয়তো মিক্স আছে নহ'লে মানে বৰা চাউলৰ লগত মানে পুৰণা বৰা চাউলৰ তেনেকুৱা হ'ব এয়া দেখিছেনে বাৰু উঠেই মানে এনেই পিঠাটোৰ লগতে উঠি যায়েই একদম থানাই এয়া এয়া চাওকচোন কেনেকুৱা হৈছে অৱস্থাটো সাংঘাতিক কষ্ট হৈছে মানে কেইটা দেখিছে কিমান কষ্ট হৈছে এইটো মানে ধৈৰ্য নহ'লে নোৱাৰি আৰু অধৰ্য লাগিছে মোৰ নিজৰে তথাপিতো কেইটামান টিপি টিপি বনাম কাৰণ ল'ৰাটোৱে ভাল পায় যে সেইকাৰণে সি খাবতো পাৰিব দেখাত শ্বেপটো বেয়া হ'ব বৰা চাউলখিনি বেয়া আছিল যদিও যথেষ্ট কষ্ট কৰি মই এইখিনি পিঠা বনালোঁগৈ এইখিনি পিঠা বনালোঁ কিন্তু পিঠাখিনি বৰ দেখাত ভাল হোৱা নাই চেপবোৰ একে হোৱা নাই অলপ বেলেগ হৈছে বৰ কষ্ট কৰি টিপি টিপি যেনে তেনে বনাইছোঁ আৰু এইকেইটা ভাঙিছে কেইটামান ভাঙিলে আৰু এইকেইটাও ভাঙো ভাঙো অৱস্থা তথাপি যেনে তেনে উঠালোঁ আৰু পিঠা আৰু এয়া এতিয়া নাৰিকল ৰুকি থৈছোঁ এয়া চেনি সানি থৈছোঁ এতিয়া নাৰিকলৰ লাড়ু বনাম এইবাৰ নাৰিকলকেইটা মিক্সিতে মাৰি লৈছোঁ আগতে পিহনাত ৰুকি লওঁ ইমান কষ্ট হয় খুব কষ্ট হয় অৱশ্যে মোৰ মিক্সি বহুত বছৰ আগৰ পৰাই মিক্সি আছে কিন্তু মিক্সিত মই মানে নাৰিকলটো মাৰি নলওঁ এনেই পিহনাতে মাৰি লওঁ ভণ্টিহঁতে মানে মোক কয় সদায় তই মিক্সিত কিয় মাৰি নলওঁ মিক্সিত মাৰি ল'বিচোন লাড়ু উঠিব নহয় সেইকাৰণে এইবাৰ মই মিক্সিতে মাৰি লৈছোঁ কিন্তু ভালেই হৈছে মোৰ লাড়ুবিলাক আকৌ খুব ভাল হয় বুলি কয় দেই নাৰিকলৰ লাড়ু দেখাত ৰসগোল্লাৰ নিচিনা হয় বুলিও কয় এয়া চাওকচোন আপোনালোকৰ কেনেকুৱা লাগিছে বাৰু ভাল হৈছেনে বাৰু মই জানিছোনে বাৰু নাৰিকলৰ লাড়ু বনাবলৈ বিহুৰ বতৰত নিজে পিঠা পনা বনোৱাৰ এটা সুকীয়া আমেজ আছে আৰু সেই আমেজটো মই লওঁ মই ভাল পাওঁ নিজে বনাই পেলাই আৰু বজাৰতকৈ মানে ঘৰত বনোৱাটো খাবলৈ বেছি টেষ্টিও হয় আৰু বজাৰত যিটো দাম লয় সেইটো দামত মানে ঘৰত যিখিনি বনাওঁ মই এইবাৰ মই যিখিনি তিলপিঠা বনাইছোঁ সেইখিনি প্ৰায় মই ডেৰ হাজাৰ টকাৰ তিলপিঠা বনাইছোঁ বজাৰৰ দামৰ কথা কৈছোঁ মই কিন্তু ঘৰততো মোৰ ইমান খৰচ হোৱা নাই মোৰ একদম কম খৰচতে হৈছে মোৰ মাত্ৰ দুই কেজি তিল চাউলেৰে সৈতে মই বনাইছোঁ এশৰো অধিক মোৰ পিঠা হৈছে যদিও অলপ পিঠা মোৰ ভাঙি গৈছে আৰু নাৰিকলৰ লাৰু ঠিক তেনেকুৱাই যথেষ্ট দাম হয় বজাৰত আৰু ঘৰত নিজে বনাব পাৰিলে সেই পইচাখিনি ৰাহি হয় আৰু সেইকাৰণেই মই নিজে ঘৰত বনাওঁ আৰু বনোৱাৰ এটা চখ আছে মোৰ এতিয়া এয়া ধূপ পিঠা বনাই আছোঁ চাওকচোন হেতা গোল হেতা এখন ল'ব লাগিছিলে এইখন অকণমান দীঘল চাৰ্জৰ ইয়াৰ পিঠাত দিয়া গুৰবিলাক মানে যিখিনি অকণমান হেৰি হৈ আছে মিলা নাই সেইবোৰ ওলাই যায় যে সেইবোৰে আকৌ ক'লা কৰি দিয়ে ক'লা হৈ যায় পুৰি যায় যে মই বেছি জ্বলাই একদম ৰঙাকৈ নাভাজোঁ কাৰণ বেছিকৈ জ্বলাই ৰঙাকৈ খোৱা বেয়া সেইকাৰণে মই মানে গেছটো একদম মাটিত নমাই লৈছোঁ আৰু এইবিলাক পিঠা পনা বনাবৰ কাৰণে মাটিতে নমাই লওঁ মই গেছটো মোৱালুখিনি সিজাই হৈ গ'ল এয়া চাওকচোন আৰু এতিয়া আমি জলপানৰ সৈতে খাম আৰু সকলোৱে গা পা ধুই বহিম এতিয়া খাবলৈ এয়া মোৰ টেবুলখন অকণমান ডাইনিং টেবুলখনত কি কি কৰি থৈছোঁ চাওকচোন একদম খিচিৰি মিচিৰি হৈ আছে এয়া দৈ এটা দৈ ফ্ৰিজত থৈ দিছোঁ আৰু এইটো আমি এতিয়া খাবলৈ উলিয়াই লৈছোঁ আৰু এয়া ক্ৰীম খাবলৈ আনিছোঁ এয়া নাৰিকলৰ লাড়ু বৈয়ামত ভৰাই থৈছোঁ আৰু এয়া পিঠা বৈয়ামত থৈছোঁ আৰু এয়া চাওকচোন এইখিনি তিলপিঠা ভৰাই থৈছোঁ এয়া এনেকৈয়ে মোৰ ডাইনিং টেবুলখন খিচিৰি মিচিৰি হৈ আছে দেখুৱাই দিছোঁ আপোনালোকক আৰু এতিয়া আমি মোৱা আলু খাম গাহৰি যাতে নহওঁ অহা জনমত এয়া জলপান খাবলৈ বাঢ়িছোঁ মোৱা আলু দিছোঁ ধূপ পিঠা দিছোঁ নাৰিকলৰ লাড়ু গুড়েৰে বনোৱা চেনিৰে বনোৱা তিলপিঠা আৰু এয়া দৈ দিছোঁ আৰু কাষতে এয়া ক্ৰীম দিছোঁ এয়া ক্ৰীমটো ইয়াৰ পৰা বাকী থৈছোঁ আৰু এয়া দৈ দিছোঁ আৰু চিৰা দিছোঁ চিৰাটো হৈছে বৰা চাউলৰ চিৰা বৰা ধানৰ চিৰা আৰু এতিয়া আমি দুপৰীয়াৰ বিহুৰ আহাৰ খাম